নমস্কাৰ সকলোকে আকৌ এবাৰ নেচাৰ এণ্ড ইউলৈ আদৰণি জনাইছোঁ আজি মই আপোনালোকৰ লগত তিনিটা ৰেচিপি শ্বেয়াৰ কৰিম যিকেইটা অতি সহজে বনাব পৰা আৰু সোনকালে বনাব পৰা ৰেচিপি ইয়াতে ইম্পৰ্টেণ্ট কথাটো এই যে আটাইকেইটা ৰেচিপিৰে কমন ইনগ্ৰিডিয়েণ্ট হৈছে মাইক্ৰগ্ৰীণছ যিয়ে ৰেচিপিকেইটা মোৰ হেল্ডি এণ্ড টেষ্টি কৰি তুলিব মাইক্ৰগ্ৰীণছ অতি সহজতে ঘৰতে গজাই মেলি ল'ব পাৰি সেই বিষয়ে মই আগৰ ভিডিঅ'ত উল্লেখ কৰিছোঁ আপোনালোকে এবাৰ চাই ল'বচোন যদি এতিয়ালৈকে চোৱা নাই মই ভিডিঅ'কেইটাৰ লিংক ডেছক্ৰিপশ্যন বক্সতে দি দিম আৰু এই সময়ছোৱাত আমি হেল্ডি আৰু ইমিউন হৈ থকাটো খুবেই জৰুৰী কাৰণ তেতিয়াহে আমি এই ডেডলি ভাইৰাছ কৰোণাক হৰুৱাব পাৰিম গতিকে আমি আমাৰ শৰীৰটোক ইমিউন কৰি ৰাখিবই লাগিব তাৰ কাৰণে ডেইলি এক্সাৰচাইজৰ লগতে হেল্ডি ফুড খোৱাটো খুবেই দৰকাৰী আৰু মাইক্ৰগ্ৰীণছ হৈছে এবিধ ছুপাৰ হেল্ডি ফুড আজিৰ তিনিটা ৰেচিপিৰ ভিতৰত এটা হৈছে ব্ৰেকফাষ্টৰ আনটো হৈছে ইভিনিং স্নেক্সৰ আৰু এটা হৈছে দুপৰীয়া ভাত সাজৰ লগত খোৱা এটা খুব টেষ্টি চেলাড ৰেচিপিকেইটাৰ কাৰণে আমাক প্ৰথমেই লাগিব অলপ মাইক্ৰগ্ৰীণছ ঘৰতেই মই সৰু সৰু কণ্টেইনাৰত মাইক্ৰগ্ৰীণছ গ্ৰ' কৰি লৈছোঁ খুবেই ইজি হয় বিশেষ কোনো আপডালৰ প্ৰয়োজন নাই কেৱল মাত্ৰ ছিড আৰু ছইল ঠিক থাকিলেই হ'ল আৰু 10 দিনমানৰ ভিতৰতে ই খাব পৰাকৈ ৰেডিও হৈ যায় এইখিনিতে জনাই থওঁ যে যিকোনো পাচলি নাইবা মাহজাতীয় শস্যৰে মাইক্ৰগ্ৰীণছ গ্ৰ' কৰি ল'ব পাৰি মই ইয়াত সৰিয়হ বুটমাহ মটৰমাহ আৰু মেথিৰ মাইক্ৰগ্ৰীণছ লৈছোঁ গতিকে এতিয়া আমি ব্ৰেকফাষ্টৰ ৰেচিপিটো বনাওঁ আহকচোন ইয়াত প্ৰথমে মই অলপ আলু আৰু পিঁয়াজ ভাজি ল'ম অলপ নিমখ দিছোঁ আলুখিনি আধা ভাজ খোৱাৰ পিছত ইয়াৰ অলপ সৰহকৈ পিঁয়াজ দিলোঁ প্ৰায় 10 মিনিটমান ভজাৰ পিছত এয়া আমাৰ আলু পিঁয়াজ ভাজি ৰেডি হৈ গ'ল এতিয়া আমি 2টা কণী অলপ জালুক আৰু নিমখ দি ভালদৰে ফেটি লওঁ এতিয়া এখন টাৱাত অলপ মিঠাতেল দিছোঁ আপোনালোকে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে মই ইয়াত মিঠাতেলহে ব্যৱহাৰ কৰিছোঁ এতিয়া টাৱাখনত কণীখিনি এনেদৰে ঢালি দিছোঁ ভালদৰে স্প্ৰেড কৰি আৰু তাৰপিছত এখন কাটা চামুচেৰে খুব কুইকলি অমলেটটো এনেদৰে ভাঙি দিব লাগে তেতিয়া কি হয় অমলেটটোৰ টেক্সচাৰটো খুব ধুনীয়া হয় ফ্লাফি হয় মানে ডাঠ হৈ পৰে আৰু এতিয়া মই ইয়াত এড কৰিম ভাজি থোৱা আলু আৰু পিঁয়াজখিনি এটা ছাইডত এনেকৈ স্প্ৰেড কৰি ঢালি দিব লাগে তাৰপিছত ইয়াৰ ওপৰত দিম এই মই কাটি থোৱা মাইক্ৰগ্ৰীণছখিনি এতিয়া খুব সাৱধানে অমলেটটোৰ এটা ফাল আলু আৰু মাইক্ৰগ্ৰীণছখিনিত জাপি দিলেই হ'ল আৰু ৰেডি হৈ গ'ল আমাৰ হেল্ডি এণ্ড টেষ্টি ব্ৰেকফাষ্ট এইবাৰ আহক বনাওঁ আমাৰ ইভিনিং স্নেক্সৰ ৰেচিপিটো ইয়াত এটা বাউলত প্ৰথমে লৈছোঁ গজালি ওলোৱা গোটা মগু গজালি ওলোৱা ৰঙা বুট এইখিনি মই অলপ বইল কৰি লৈছোঁ তাৰপিছত লৈছোঁ অলপ বইল কৰা কাবুলি বুট এটা মিডিয়াম চাইজৰ বিলাহী লৈছোঁ এটা মিডিয়াম চাইজৰ পিঁয়াজ সৰু সৰুকৈ কুটি লৈছোঁ আৰু লৈছোঁ অলপ নিমখ
এইখিনি এতিয়া এখন পরিষ্কার হাতেৰে ভালদৰে হানি লব লাগিব অলপ কুটিলুৱা কেঁচা জলকীয়া পিছে দিব লাগিব এতিয়া মই মিক্সচাৰখিনি দিবলে হিং আৰু সৰিয়হৰ এটা সিম্পল তৰকা ৰেডি কৰিম তেলখিনি গৰম হলে হিং অলপ দিব তাৰ পিছত কোলা সৰিয়হ দিব আৰু কোলা সৰিয়হখিনি ভালদৰে ফুটি উঠিলে গেছটো অফ কৰি দিব আৰু সেইখিনি গৰমে গৰমে মিক্সচাৰখিনি ঢালি দিব লাগিব এখন হেতাৰ সহায়ৰে মিক্স কৰি দিব আৰু মাইক্ৰোগ্ৰীনছখিনি দিয়াৰ পিছত খুব ভালদৰে আকৌ এবাৰ মিক্স কৰি দিব হিং আৰু সৰিয়হৰ তৰকাটোৱে ইয়াত এটা খুব ধুনীয়া সুগন্ধ দিয়ে আৰু লগতে ইয়াত এড কৰা মেথি মাইক্ৰোগ্ৰীনছেও এটা খুব টেম্পটিং সুগন্ধ ৰিলিজ কৰে যাৰ কাৰণে মিক্সচাৰটো খুব টেষ্টি হয় এইবাৰ লাঞ্চৰ সৈতে খাব পৰা ৰেচিপিটো বনাও হওক মই প্ৰথমে লৈছোঁ অলপ মাইক্ৰোগ্ৰীনছ ইয়াত কেইবাবিধো মাইক্ৰোগ্ৰীনছ আছে তাৰপিছত লৈছোঁ বিলাহী মই কণ বিলাহী লৈছোঁ যিকোনো বিলাহী ল'ব পাৰে এটা সৰু পিঁয়াজ দীঘলকৈ কুটি লোৱা আদা সৰু সৰুকৈ কুটি লোৱা জলকীয়া তাৰপিছত মাইক্ৰোগ্ৰীনছখিনি দি দিছোঁ নিমখ আৰু অলপ তেল দি এখন পৰিষ্কাৰ হাতেৰে খুব ভালদৰে মোহাৰি মোহাৰি মিক্স কৰি দিব আৰু আমাৰ দুপৰীয়া ভাত সাজৰ লগত খোৱা চালাড ৰেডি হৈ গ'ল সো আটাইকেইটা ৰেচিপিয়ে একদম ইজি আৰু চটপট হৈ যোৱা ৰেচিপি নহয়নে আপোনালোকেও ট্ৰাই কৰিব আৰু কেনে পালে কমেণ্ট কৰি জনাব ভিডিঅ'টো যদি ভাল লাগিল আৰু দৰকাৰী বুলি ভাবে তেনেহ'লে লাইক কৰি দিব আৰু শ্বেয়াৰো কৰি দিব আৰু মোৰ এই চেনেল নেচাৰ এণ্ড ইউক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ইমান আগ্ৰহেৰে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ আৰু এটা নতুন ভিডিঅ'লৈ অতি সোনকালে আহি আছোঁ Till then, bye-bye.